মই শ্রী নারায়ণ দলে এই বিশেষ অনুষ্ঠান মেজিষ্টিক জার্নি অফ CSM লৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। এটা সফল ব্যক্তিৰ আঁৰত বহুতো কিছুমান ত্যাগ চিন্তা শক্তি থাকে। তো তেনেকুৱা এটা ব্যক্তিক আমি আমাৰ এই মেজিষ্টিক জার্নি অফ CSM মজিয়ালৈ আমি আমন্ত্ৰণ কৰি আনিছো। এয়া হৈছে আমাৰ পিংকি অধিকাৰী। নমস্কাৰ ছাৰ। নমস্কাৰ। প্ৰথমে তোমাৰ পৰিচয়টো কোৱা। মোৰ নাম শ্ৰী পিংকি অধিকাৰী হয়। মই বঙাইগাঁও ব্ৰাঞ্চৰ পৰা আহিছোঁ আৰু মই এতিয়া ছেকেণ্ড ছিনিয়ৰ গুৰুবিদ্যাৰ হৈ আছোঁ। তোমাৰ এই CSM যাত্ৰাটো কেতিয়াৰ পৰা আৰম্ভ হৈছিলে? এতিয়া মানে ক'বলৈ গ'লে 2023তে জুলাই মাহৰ 15 তাৰিখে আহিছোঁ ছাৰ। আচ্ছা, বেছি দিন হোৱা নাই নহয় জানো? হোৱা নাই ছাৰ। আচ্ছা, এই বিশাল সংস্থাত নিজকে জড়িত হ'বলৈ পাই তোমাৰ অনুভৱ কি? মই বহুতো সুখী হৈছোঁ ছাৰ। মানে আগতে যেনেকে আছিলোঁ, যেনেকে থাকিছিলোঁ, তাৰকৈ বহুত ডেভেলপমেণ্ট হ'ব পাৰিছোঁ। মানে আগতেতো মানে কোনো টাইম টেবল নাছিলে ছাৰ, এতিয়াতো সকলো টাইমতে হয়। বহুত সুখী হৈছোঁ মই। আচ্ছা, ইয়াতে সময়মতে উঠিব লাগে, সময়মতে কাম কৰিব লাগে, যাব লাগে নহয় জানো? আৰু লগতে তুমি ভাবানে ইয়াত থাকি কিনি বহুতখিনি নিজক আৰু ডেভেলপ কৰিব পাৰিম? হয় ছাৰ, মোৰ বিশ্বাস আছে মই আগলৈ আগবাঢ়ি যাব পাৰিম বুলি আশা আছে ছাৰ। আচ্ছা, সদায় এই বিশ্বাসটো আগত ৰাখি কিনি আমি কৰ্মবিলাক কৰি যাব লাগিব নহয় জানো? আৰু এতিয়াতো তুমি গ্ৰুপ লিডাৰ পষ্টত আছা নহয়, আৰু বাকীটো আমাৰ প্ৰমোশ্যন হৈ থাকে, তুমিতো অলৰেডি গম পাইছেই। আৰু এই প্ৰমোশ্যন যিটো ডেজিগনেশ্যনবিলাক তুমি ল'বৰ কাৰণে বহুত মানে কেনেকুৱা ইচ্ছা শক্তি আছেনে? আছে ছাৰ, বহুত 100% আছে। আছে ছাৰ। আচ্ছা, আৰু এই আৰু আমাৰ সংস্থাৰ লগত জড়িত হৈ আৰু আৰু কি কি কৰিম বুলি ভাবা মানে ইয়াতে? ছাৰ, মই মানে একো বেলেগ কিবা কৰিব ইচ্ছা নাই, মানে এইটো আহিছোঁ, এইটোতে সফল হৈ যাম সেইটোকে আশা কৰি বুলি ভাবা কৰ্ম, মানে নিজৰ ওপৰত কনফিডেন্স আছে? কনফিডেন্স আছে ছাৰ। আৰু কেতিয়াবা আমাৰ কৰ্ম কৰি থকা অৱস্থাত তোমাৰ অভিজ্ঞতা হয় আমাৰ প্ৰত্যেকটো কামৰে নহয় জানো? ইয়াতো তোমাৰ হয়তো যিমান কেইদিন আছা, যেতিয়া আৰু গ্ৰুপ লিডাৰ প্ৰমোটেড হৈ যা, কিবা তোমাৰ অভিজ্ঞতা আছে নেকি যে এটা ফিল্ডত যোৱা বা তেনেকুৱা মেমবিলাকৰ লগত কেনেকৈ উঠা বোৱা কৰা, কেনেকৈ মানে থাকে, বা ফিল্ডত গৈ কিনি কেনেকুৱা ধৰণৰ মানুহবিলাকৰ লগত কথা পাতা, তেনেকুৱা অভিজ্ঞতা? অভিজ্ঞতা ক'ব গ'লে আগতে যেনেকুৱাকৈ আছিলোঁ ছাৰ, মানে মানুহৰ লগত ঘৰত থকা অৱস্থাত মানে কি হয়, এজন যদি বাহিৰা ব্যক্তি আহে তেতিয়া কি হয়, ভয় খাইছিলোঁ ছাৰ, ঘৰৰ পৰা ওলাবই ভয় খাইছিলোঁ, এই কোনোবা আহিছে ভয় লাগি গৈছে। কিন্তু এতিয়া কি হয়, মানে এই সংস্থাত আহি আৰু মানে যিমান ডাঙৰ মানুহ নাহক কিয় সকলোৰ লগত কথা পাতিব পাৰিম, সেইখিনিয়ে আৰু বহুত সাহস আহিছে, সেইটো কাৰণে বহুত ভাল লাগিছে। তেনেকৈ সদায় থাকিবা। হয়। আৰু লগতে আমি জানিব পৰা মতে তোমাৰ যিটো আৰ্নিং প্ৰচেছটো আমি অলপ ডেভেলপ হোৱা দেখিছোঁ, যিটো আমাৰ তালিকাটো আছে, তুমি যেনেকৈ আৰ্নিং কৰি আছা যিকেইদিন আছা মানে নহয় জানো, তোমাৰ প্ৰডাক্টিভিটিৰ ক্ষেত্ৰতে হওক যিমানখিনি তুমি কৰিব পাৰিছা, এইবিলাক কৰিবলৈ যাওঁতে তুমি মানে কি নিয়মবিলাক প্ৰস্তুত কৰিছিলা, মানে এপ্লাই কৰিছিলা তুমি? নিয়মটো মানে আমাৰ মেনুৱেলতো আছে, মানে কি হয় ছাৰ, আইটোৱেক কণ্টেক্ট কৰিব লাগিব হয়নে নহয়, আৰু মানে মুখততো এটা মিচিকে হাঁহি মাৰিবই লাগিব মানুহৰ ঘৰত গ'লে হয়নে নহয় ছাৰ, এই সেইটো মানে মই ফ্ল' কৰোঁ আৰু ভালকৈ মানুহৰ লগত ঘৰৰ মানুহৰ দৰে কথা পাতোঁ, তাৰপিছত মানে মানুহে লৈ লয়। কাষ্টমাৰবিলাকৰ পৰা কেতিয়াবা এনেকৈ আদৰ সন্মান পাইছানে? আদৰ সন্মানটো প্ৰায় পাওঁৱে, মানে কোনো ব্যক্তিয়ে মানে কি হয় মানে আমাক মানে কিবা নকৰে আৰু, মানে সকলোৱে আৰু ভালকৈ ঘৰৰ মানুহৰ নিচিনাকৈ সকলোৱে সন্মান কৰে। যেতিয়া যাওঁ কি হয় ছাৰ, মানে বহিব দিয়ে, তাৰপিছত চাহ জলপান খাব, কেতিয়াবা কি হয় ছাৰ মানে ভাতো খাই আহিব কয়, এনেকুৱা অৱস্থা পাইছোঁ ছাৰ। অ'কে, তো সেইবিলাক হৈছে মানুহৰ এটা হয় ছাৰ, হয় মানে সৰু সৰু এটা অভিজ্ঞতা ন, সেইটো বুজাব নোৱাৰা ভাষা, সেইটো চাগে এই আমাৰ বিকাৰ সংস্থাৰতে পায় নেকি, এনেকুৱা কেতিয়াও অনুভৱ হয় না? হয় ছাৰ, মানুহৰ লগত যেনেকৈ আমি কথা বতৰা পাতিলে আমি মানুহে আমাক কেনেকৈ আমি ৰিয়েক্ট দিয়ে হয়নে, কেনেকৈ আমাক ব্যৱহাৰ কৰে, হয়তো কেতিয়াবা দুই এজনে হয়তো ক'ব পাৰে নালাগে নাচাওঁ বা তেনেকৈ ক'ব পাৰে, দহজনৰ ভিতৰত এজনমান কেতিয়াবা থাকিবই। পৃথিৱীতো থাকে পজিটিভ নিগেটিভ হয়নে নহয়, কিন্তু সেই নিগেটিভখিনিতো আমাক নালাগে, আমাক পজিটিভখিনিয়ে লাগে ছাৰ, ভাল লাগিব। তো আৰু আৰু তেনেকুৱা তুমি কনফিডেন্সলি তুমি কামটো কৰা আৰু ভালকৈ যদি কৰি কিনি আমি কিছুমান যিমানখিনি পাৰোঁ নিজৰ ইচ্ছা শক্তিটো যদি আমি যদি দি দিওঁ ন, এপ্লাই কৰোঁ আৰু পাৰিবা তেতিয়া, ঠিক আছে? আৰু লগতে তোমাৰ কিবা আৰু পৰিকল্পনা আছেনে যে অনাগত দিনত মোৰ
কিছুমান মানে কাম কৰি কিনি হয়তো মই কিবা লম কৰিম পৰিকল্পনা মানে কি স্যার মই মানে এটাই কথা কব খুজিছো মানে মোৰ মানে কি ঘৰ মানে ঘৰৰ মধ্যে সৰু পৰা মামা হৰতে আছিল হয় নহয় স্যার এই মানে কি হয় হৰতে তো ইমান কষ্টকে মানে মোৰ মা দেৰ বছৰতে ঢুকাইছিল তাৰ পিছত কি হয় মই মামা হৰতে ঘৰতে ডাঙৰ হৈছো এতিয়া মানে এটাই কথা মানে মগজুত আহে যে মই মানে ডাঙৰ ব্যক্তি যাতে হ'ব পাৰি মামা হৰতে যাতে ঘৰখন চলাব পাৰো হেতুৱে মোৰ পৰিকল্পনা বহুত তোমাৰ ডাঙৰ সপোন ডাঙৰ পৰিকল্পনা তোমার এই যে ইচ্ছা শক্তি তোমার এই যে ইমান ডাঙর একটা সবল হেৰি এটা আছে তোমার ইচ্ছা শক্তি এই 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 বস্তুটো আগর রাখি কি তুমি কর্ম করা সদায় তুমি এটু পারিবাই নিশ্চয় ঠিক আছে আজি নারী সকলোতক আগত বুলি কয় না ঠিক তেনেকে তুমি নিজকো কিছুমান কথাত প্রস্তুত রাখিব লাগিব তোমার স্বাধীন চেতিয়াভাবে ইনকাম সোর্স করা তুমি মামাক যদি এটকা এটা প্রভাইড করব পারে হয় না নয় কোনো ধরনের চিন্তা নকরাকে আজি তুমি মেমর লগত আসা ট্রেনিং লৈ আসা সেইটো অবস্থা যদি তুমি আজি এইটো এইটো সময়তে দিব পারে পিছলৈ এইটো তুমি কবই নোৱাৰ কিমান কি দিব পাৰিব নহয় জানো এইটো সদায় তুমি ভাল ধরনের মানে প্রচেষ্টাটো রাখিবা আর নিশ্চয় আর এইটো ডাঙৰ হব আমি পিঙ্কি অধিকারীর পর আমি সেইটোৱে জানিব পাৰিছো হয় মানুহৰ জীৱনত কষ্ট আহি মানুহৰ জীৱনত দুখটো আহি সেইখিনি সংযম কৰি কিনি নিজক ইচ্ছা প্ৰবল শক্তিটো সদায় সঁচাকৈ আমি যদি বজাই ৰাখোঁ আমি অনাগত দিনত আশাবোৰ আমি পূৰণ কৰাৰ চেষ্টা প্ৰয়াস কৰাটো আমি পিংকি কথাৰ পৰা ধৰিব পাৰিছোঁ নহয় জানো আচ্ছা তুমি যিটো কাম কৰি আছা যেনেকৈ আৰ্ণ কৰি আছা আৰু অনাগত যেতিয়া নতুন গাইজ আহিব বা তেনেকুৱা গাইজবিলাক তুমি মানে তোমাক যেনেকৈ ট্ৰেইন দিছে নহয় জানো জয়া চৌধুৰী নহয় তোমাৰ ট্ৰেইনাৰ তেনেকৈ তুমি কাৰোবাক ট্ৰেইন দিব লাগিব মেমেতে ডাঙৰ প্ৰমোটেড গৈ থাকিলে তোমাৰ কিমান কনফিডেন্স আছে তুমি পাৰিবা বুলি আছে ছাৰ মই পাৰিম বুলি আশা আছে আচ্ছা আৰু বাকী তোমাৰ যিখিনি কৰ্ম অভিজ্ঞতাৰ পৰা ফালৰ পৰা যিখিনি আমাক কলা তুমি সেইখিনি আমি সকলোৰ আগত শ্বেয়াৰ কৰিছে তুমি নহয় জানো আৰু তোমাৰ ফালৰ পৰা আমাৰ যিখিনি অনাগত আহিব লগা যিখিনি আমাৰ গাইজ বা স্যারসকলক তোমার ফালৰ পৰা কি কব বিচাৰ কি মেসেজ দিব বিচাৰা স্যারসকলক মই এটা কথা কব বিচাৰিছো যে স্যারসকলক ধন্যবাদ জ্ঞাপন কৰিছো মানে মানে ইমান সংস্থা আহি ইমানখিনি হৈছো আগতে তো এটকাও লাৰিব পৰা নাছিল মানে ঘৰৰ মানুহে যিখিনি দিছিল সেইখিনিহে মই ল'ব পাৰিছো কিন্তু এতিয়া মানে কি হয় মোৰ নিজৰ পইচাৰে মোৰ নিজৰ প্ৰয়োজনীয় বস্তু ল'ব পাৰিছো আৰু ঘৰকো দিব পাৰিছো সেইখিনি কাৰণে বহুত সুখী আজি মই আচ্ছা স্বাধীন চেতিয়াভাৱে নিজক কিবা এটা হয় কৰিব পাৰিছা নহয় জানো আচ্ছা ঠিক আছে তুমি সদায় তেনেকে হাঁহি থাকা ভালকে থাকিবা ভালকে কামবিলাক কৰি যাবা আৰু এতিয়াতো গ্ৰুপ লিডাৰ জাষ্ট টিমৰ এটা লিডাৰ নহয় জানো কাইলৈ মেনেজাৰ্ছ হ'ব ফ্লাইং মেনেজাৰ্ছ হ'ব এম ডি হ'ব বহুত প্ৰচেছ আছে এতিয়াও ঠিক আছে ফৰ এক্সাম্পল এটোপ এটোপ কৰি ডাৱৰৰ পানী পৰি ভৰি গ'ল বহল সাগৰ কণ কণ বালিচাহী হিতে হিতে লগ লাগি আজি দিলে ধৰণী ডাঙৰ যেনেকৈ তুমি এপদ দুপদকৈ মনত ভাৱ লৈ কিনি গোটাই আছা ঠিক তেনেকৈ পৃথিৱীখনো তেনেকৈ আছিলে নহয় জানো আমি কিন্তু ধৈৰ্য শক্তি এফৰ্ট দিব লাগিব ধৰি লওক হয়নে কিন্তু আমি ডলাৰ বগৰি হ'ব নালাগে আজি ইয়াত অলপ তাত অলপ ঠিক তেনেকৈ আমি কৰি কৰি গ'লে নিজৰ যিখিনি সপোন এইটো পৃথিৱীটোৰ নিচিনা আমি গঢ় দিব পাৰিম হয়নে নহয় তো সেয়াই আমাৰ আজি পিংকি অধিকাৰী আৰু পিংকি অধিকাৰী যিখিনি আমাৰ লগত কথা শ্বেয়াৰ কৰিলে আমি নতুন আনন্দিত তেখেতৰ অভিজ্ঞতা যিখিনি আমাৰ কথা আৰু অনাগতত পৰিকল্পনা অনাগত দিনত পৰিকল্পনা কি আছে লগতে নিজৰ যিখিনি ইচ্ছা শক্তিৰে কেনেকৈ আগবাঢ়ি গৈ নিজৰ সপোনবোৰ পূৰা কৰিব পাৰে সেইখিনি আমাৰ লগত শ্বেয়াৰ কৰিলে চ' পিংকি তোমাক ধন্যবাদ থাকিল আৰু অনাগত দিনত তুমি আৰু ভাল ভাল চিন্তা কৰি কিনি আগুৱাই যোৱা তোমাৰ যিখিনি সপোন পূৰণ হোৱা আৰু হাঁহি থকা সুখত থকা আৰু আজিলৈ তোমাক এই আমাৰ অনুষ্ঠানটো ইয়াতে সামৰিছোঁ ধন্যবাদ